দেখিছো নদীৰ ঢলে বলৎকাৰ কৰা পথাৰক পলসে কবৰ দিয়া গৰ্ভৱতী শস্যৰ সন্তান। শুনিছো সিন্ধুৰ বানে নিমিষতে নগৰক আত্মস্বাত কৰি এৰি থৈ গুচি যোৱা শ্মশানৰ প্ৰশান্তিৰ গান। উদগ্ৰ ধ্বংসৰ নিচা লোভৱ কুটিল দুঃসাহস চলনাৰ জীৱন্ত ধেমালি আৰু পাপৰ কুচ্ছিত অভিহাৰ তাৰো সৌন্দৰ্যই মোক দিছিল স্বপ্নৰ জাল ৰচি। কাৰণ মই যে দিওঁ দুঃস্বপ্নকো স্বপ্নৰ মৰ্যাদা, কিয় বন্দী সূৰ্যকণা আহিছিল ভাঙি ছিঙি পৃথিৱীৰ কঠিন জৰায়ু। কিন্তু মৰুভূমি আহে লাহে লাহে, মাহে মাহে, বছৰে বছৰে। আহতৰ খুৰাঙত এপাহি কপৌ ফুল সোনকালে সৰে, গোপন ব্যাধিৰ দৰে লাহে লাহে মচি নিয়ে প্ৰাণৰ যিমান ৰং সেউজী সোণালী। আঁকি দিয়ে তামৰঙি এখন আকাশ আৰু ফুটছাই বৰণৰ এখন পৃথিৱী। নদীক নিজৰা কৰি জুৰিক খিলনি কৰি বালিৰ দলেৰে গঢ়ে গছ লতা ফুলৰ সমাধি। ছয়াময়া জীয়াইটি বালিয়ে বালিয়ে উৰি পানীৰ কাৰণে ঘূৰি ক'ৰবাত বাট হেৰুৱায়। মৰুভূমি এইদৰে আহে লাহে লাহে, মাহে মাহে, বছৰে বছৰে। দূৰণিৰ নীলসেই গাঁওখনলৈ এইবুলি সোনকালে আঘোণ আহিল আহিনতে, এইবাৰ বহাগৰ ধন নাহে নেকি? উজানৰ বগা মাছে ৰূপালী নকৰে নিজৰ? আহাৰৰ কোলামেঘ পাহাৰৰ সিপাৰে থাকিল, পাহাৰ ইমান ওখ, ওখনে মেঘতকৈও, ওখনে প্ৰেমতকৈও। বৰষুণ ধাননিত নগজিল জোৱাৰ বজ্ৰ, আমৰ বনত দু নাখালে খেজুৰি, কেৱল ফুলিব খেজু, মাজনিশা তৰাৰ পোহৰে ৰেণুতাৰ বালিদাহি সাপক বিলাব, দুবৰি ধৰিব চাতে কাই দিয়া বনে। ৰাতিৰ বতাহে আহি ছটিয়াব শুকান বৰফ, দিনৰ পোহৰে তাতে ঢালি দিব কমলা ৰঙৰ গলা লোভা। তাৰ পিছে উত্তৰ ডিঙিৰ চাহ দীঘল ডিঙিৰ চাহ শুই ৰব হাৰ হৈ সাগৰৰ বাবে। এইদৰে শেষ হোৱা এই যে ৰোমান স্মৰণৰ, ই যে পৌৰা ৰমণীৰ দমন বিলাস অনভিজ্ঞ কিশোৰৰ সতে, য'ত গ্লানিৰ অতৃপ্তি নাই, তৃপ্তিৰ অশান্তি নাই, ধ্বংসৰ সৌন্দৰ্য নাই, কেৱল ক্ষয়ৰ আবিলতা, অনায়াস গ্ৰহণ কেৱল লিৱতা। বালিৰ বতাহে জানো পাহাৰত ভাস্কৰ্য গঢ়েহি, গঢ়ে বিভীষিকা। তাতো যি ৰোমাঞ্চ আছে, যদি আছে সেই জীৱন, নালাগে আশ্ৰয় তাত, ভাগৰ লাগিছে মোৰ গঢ়ি গঢ়ি নতুন বিগ্ৰহ।